লাচি বজাৰৰ লাচিত ঘাটত আৰু লাচিত ঘাটত অনুষ্ঠিত আয়োজন কৰা হৈছে। যিহেতু 15 ডিচেম্বৰত আহিব ভাৰতৰ প্ৰধানমন্ত্ৰী আৰু লগতে জাপানৰ প্ৰধানমন্ত্ৰী, আৰু তাৰ বাবে ইয়াত ব্যাপক আয়োজন কৰা হৈছে। মোৰ সৈতে ভিডিঅ' জাৰ্ণেলিষ্ট দীপাংকৰ আছে, আৰু দীপাংকৰে দেখুৱাব যিহেতু জাপানৰ প্ৰধানমন্ত্ৰী আৰু ভাৰতৰ প্ৰধানমন্ত্ৰী ইয়ালৈ আহিব আৰু তাৰ বাবে ব্যাপক প্ৰস্তুতি চলিছে লাচিত বৰফুকন ঘাটত। আৰু এয়া দৃশ্য আমি দেখুৱাম। ইতিমধ্যে ইয়াত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আহিছে, পৰিদৰ্শন কৰিবলৈ আহিছে। কেনেধৰণৰ কাম চলি আছে সেয়া চাবলৈ ইয়ালৈ আহিছে, আৰু সেয়া দৃশ্য আমি পোনপটীয়াকৈ দেখুৱাম। খুব সুন্দৰকৈ সজাই তোলা হৈছে, আৰু যিহেতু আদৰ্শ গাঁও দেখুওৱাৰ কথা ইয়াত উল্লেখ কৰা হৈছে ব্ৰহ্মপুত্ৰৰ পাৰত, আৰু তাৰ বাবে এইধৰণে বৰ্তমান সজাই পৰাই তোলা হৈছে। আৰু ইয়াত বৰ্তমান আহি উপস্থিত হৈছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, আৰু হিমন্ত বিশ্ব শৰ্মাই নিজে পৰিদৰ্শন কৰিব। আৰু কেনেধৰণৰ কাম কাজ চলি আছে সমগ্ৰ চাবৰ বাবে ইয়াত আহিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, আৰু আমি আপোনালোকক পোনপটীয়াকৈ দৃশ্য দেখুৱাইছোঁ। আৰু এয়া আমি আপোনালোকক ইয়াৰ দৃশ্য দেখুৱাইছোঁ যিহেতু ভাৰতৰ প্ৰধানমন্ত্ৰী আৰু জাপানৰ প্ৰধানমন্ত্ৰী অসম ভ্ৰমণৰ বাবে আহিব, আৰু বিশেষকৈ গুৱাহাটীৰ লাচিত বৰফুকন ঘাট সজাই তোলা হৈছে। আৰু ইয়াত তেওঁলোকে দেখুৱাবলৈ চেষ্টা কৰিব যে আদৰ্শ গাঁও দেখুৱাবলৈ চেষ্টা কৰিব, আৰু তাৰ লগতে ইয়াত সমগ্ৰ যি পৰিৱেশ আমি আপোনালোকক দেখুৱাম, যো জা চলি আছে, আৰু তাকে চাবৰ বাবে ইতিমধ্যে ইয়াত আহি উপস্থিত হৈছে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। আৰু হিমন্ত বিশ্ব শৰ্মাই তন্ন তন্নকৈ সমগ্ৰ পৰিৱেশ চাই আছে, কেনেধৰণৰ প্ৰস্তুতি চলি আছে পুংখানুপুংখানুভাৱে চাই আছে, যাতে কোনো ধৰণৰ ইয়াত অজুহাত ৰৈ নাযায়, তাৰ বাবে বৰ্তমান আহি উপস্থিত হৈছে। আৰু ইয়াৰ দৃশ্য আমি আপোনালোকক পোনপটীয়াকৈ দেখুৱাইছোঁ। মানে ল'ৰা ছোৱালীবোৰ বহুত দেৰি আৰু ইয়াত দেখুৱাইছোঁ কি ধৰণৰ যি এৰিয়া কি ধৰণে ব্যৱস্থা কৰিব ইয়াত হয় এই মুহূৰ্তত ইতিমধ্যে ইয়াত আছে, আৰু আমি তেওঁৰ পৰা পোনপটীয়াকৈ মন্তব্য ল'বলৈ চেষ্টা কৰিম। আৰু যিহেতু ইয়াত আজি পৰিদৰ্শনৰ বাবে আহিছে, আৰু পৰিদৰ্শনৰ বাবে আহি তেওঁ কেনেধৰণৰ কি সুবিধা পায় সেয়া সমগ্ৰ চাবৰ বাবে ইতিমধ্যে ইয়াত আহি উপস্থিত হৈছে তেওঁ। আমি তেওঁৰ পৰা পোনে পোনে মন্তব্য ল'বলৈ চেষ্টা কৰিম, আৰু তেওঁ যেতিয়া ইয়াত আহিছে আৰু ইয়াত যিহেতু চাবলৈ আহিছে, আৰু তাৰ বাবে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এতিয়া তেওঁ ক'ব যে কি ধৰণৰ ব্যৱস্থা তেওঁলোকে লৈছে সেয়া আমি তেওঁলোকে জনাব। আৰু যি খুব সুন্দৰ পৰিৱেশ, ইতিমধ্যে কাম কাজ সম্পূৰ্ণ হৈছে আৰু কিছু আছে, আৰু যিহেতু 15 তাৰিখে আয়োজন কৰা হৈছে আৰু তাৰ বাবে ইয়াত এই পৰিৱেশ আমি দেখুৱাইছোঁ আপোনালোকক পোনপটীয়াকৈ। আৰু যিহেতু জাপানৰ প্ৰধানমন্ত্ৰী আৰু ভাৰতৰ প্ৰধানমন্ত্ৰী ইয়ালৈ আহিব, অসমলৈ আহিব, অসম ভ্ৰমণ কৰিব, আৰু ইয়াত হয়তো তেওঁলোকৰ বহু যি অসমৰ বাবে লাভান্বিত হ'ব পাৰে, আৰু সেইবাবে গুৱাহাটী মহানগৰীকে ধৰি সমগ্ৰ অসম যি গুৱাহাটী মহানগৰী বিশেষকৈ সজাই তোলা হৈছে, খুব সুন্দৰকৈ তেওঁলোকে সজাই তুলিছে। অহা 15 তাৰিখ, 16 তাৰিখ আৰু 17 তাৰিখ গুৱাহাটীত মই এতিয়ালৈকে যিহেতু আনুষ্ঠানিকভাৱে চৰকাৰৰ পৰা এতিয়ালৈকে কোন ডিগনিটৰী আহিব আনুষ্ঠানিকভাৱে এতিয়ালৈকে ঘোষণা কৰা নাই, তথাপিতো আমি এইখিনি কথা আপোনালোকক ক'ব খুজিছোঁ যে অহা 15 আৰু 16, 17 তাৰিখে গুৱাহাটীত খুব এটা ইম্পৰ্টেণ্ট ভিজিট হ'ব, আৰু সেই ইম্পৰ্টেণ্ট ডিগনিটৰিজৰ যিটো ভিজিট হ'ব, যিটো আমাৰ ৰাজ্যখনৰ কাৰণে এটা গুৰুত্বপূৰ্ণ দিন হ'ব, এটা অভূতপূৰ্ব ভ্ৰমণ হ'ব, সেই ভ্ৰমণৰ লগত ৰজিতা খুৱাই আমি গুৱাহাটী চহৰখন আৰু ব্ৰহ্মপুত্ৰৰ এই পাৰটো সুন্দৰ কৰি
সজাই তোলার একটা প্রচেষ্টা চলাই থাকা হয়েছে। আর আপনাদেরকেও এই প্রচেষ্টাটো দেখিছে যে ইয়াত সুন্দরক ব্রহ্মপুত্রর রিভার ব্যাঙ্কটো গুৱাহাটীৰ পথ সমূহ বিশেষক আমার পুরনা উপায়ুক্ত থকা যেটো বাংলো আছিলে, যেটুক আমি এটা হেরিটেজ সেন্টারলৈকে কনভার্ট করছো, সেইটো এই গোটেইখিনি সুন্দর করে সজাই পড়াই তোলার একটা প্রচেষ্টা চলোৱা হয়েছে। আর আপনাদেরকেও এটা দেখিছে। মই গুৱাহাটীৰ ৰাইজক এটাই অনুরোধ করিম যে এইকেইদিন আমি রাস্তা ঘাটখানি সজাইছো, সকলে আমাক সহযোগিতা করব লাগে যাতে চহরখন আমি পরিষ্কার পরিচ্ছন্ন করে রাখব পাৰো। নামটো আনুষ্ঠানিকভাবে কোৱাৰ দায়িত্ব ভারত সরকারের, কিন্তু আপনাদের গোটেইখিনি ইতিমধ্যে ময়ে শুনে আছো, আপনাদের কয়ে আছে, গতিকে মই ইমানখিনিকে কৈছো যে খুব একটা ইম্পর্টেন্ট ভ্রমণ এটা হব অসমত, যেটো হয়তো আমার রাজ্যখনত কেতিয়াও হোৱা নাই, আগতেও হোৱা নাই, ভবিষ্যতেও কেতিয়া হব মই নাজানো, এটা খুব গুরুত্বপূর্ণ একটা ভ্রমণ হব। আর সেই ভ্রমণক কেন্দ্র করে আমার গোটেই ব্যবস্থাটো চলিছে। মোৰ মাত্র এটাই অনুরোধ যে এই গোটেই ব্যবস্থাটোত গুৱাহাটীৰ ৰাইজৰ আমাক সহযোগিতা লাগিব, নগৰখনৰ পৰিষ্কাৰ কৰি তোলা হৈছে যাতে গুৱাহাটী মহানগৰী ৰাইজে আমাক সম্পূৰ্ণ সহায় সহযোগিতা কৰে, সেইবাবে মই গুৱাহাটী মহানগৰী ৰাইজক বিনম্ৰতাৰে সৈতে আবেদন কৰিছো। কামাখ্যাত ভিজিত নাথাকিব, কিন্তু কামাখ্যা আৰু শুৱালকুছিৰো সজাই পৰাই তোলা হৈছে যদিহে তেনেকুৱা কিবা ভিজিট আহে বুলি, কিন্তু বেসিকেলি ব্রহ্মপুত্র নদীর মাজত এটা আমি সর চাপৰিখিনি সজাই পৰাই তুলিছো। ব্রহ্মপুত্রর মাজত উমানন্দ, উর্বশী, অশ্বক্লান্ত তাক গুরুত্ব দিয়া হৈছে। গুৱাহাটী বিমানবন্দৰৰ পৰা তাজ বিমানতালৈকে সম্পূর্ণ রাস্তাটো ঠিক করার চেষ্টা করা হৈছে। আৰু বিশেষকৈ আমাৰ যিটো ব্ৰহ্মপুত্ৰৰ পাৰ, যিটো এই অঞ্চলখিনি আমি য'ত যথেষ্ট জাগা আছে, আৰু ইয়াতে আমি এথেনিক ভিলেজ, আমাৰ হেণ্ডলুম হেণ্ডিক্ৰাফ্টৰ প্ৰদৰ্শন, এই গোটেইখিনি কৰিবৰ কাৰণে ব্ৰহ্মপুত্ৰ নদীৰ এই লাচিত ঘাটটোকো আমি সজাই পৰাই তুলিছোঁ। আমি নদীপথটো ঠিক কৰি ৰাখিছোঁ, যদি যাতে নদীপথটো প্ৰয়োজনত আমি বিশেষকৈ নদীপথ দি যদি কুৰুৱা মানলৈকে ইয়াৰ পৰা কুৰুৱা পৰ্যন্ত আমি নদীপথটো সুন্দৰ কৰি ৰখাৰ এটা ব্যৱস্থা কৰিছোঁ। সেইটো মই মন্ত্ৰী নহয় আৰু মুখ্য অহাকালি 8টা, ৰাতিপুৱা 8টা বজাত গুৱাহাটীৰ ছুপাৰ মাৰ্কেটত আমি গুৱাহাটীত নতুনকৈ নিৰ্মাণ কৰিবলগীয়া ফ্লাইঅভাৰ এখনৰ আধাৰশিলা স্থাপন হ'ব। আৰু কিছুদিন পিছত মালিগাঁও চাৰিআলিৰ ওপৰতো আন এখন ফ্লাইঅভাৰ নিৰ্মাণ হ'ব। এইটো আমাৰ সচিবালয়ৰ পৰা ডাউনটাউনলৈকে এটা আম, আৰু তাৰ পৰা MLA হোষ্টেলৰ পিছফালে অৰ্থাৎ যিটো ছুপাৰ মাৰ্কেটলৈকে যোৱা ৰাস্তা তালৈকে আৰু এটা বাহু, অর্থাৎ তিনিফালে এটু কানেক্টেড হব। এটা গণেশগুড়ির পৰা আপুনি যদি ডাউনটাউন যায় সেইটো কানেক্টেড হব, আৰু যদি আপুনি হাতিগাঁওলৈকে যাব খোজে সুপার মার্কেট লৈ সেইটো কানেক্টেড হব। অক্টোবরত হৈ যাব, এবছৰ আমি সময় লৈছিলোঁ, একজেক্টলি এবছৰৰ দিনাখনে আমি তাক আৰম্ভ কৰি দিম। সুপার মার্কেটৰ পৰা যদি আমি MLA হোষ্টেললৈকে আহোঁ তেতিয়াহ'লে আল্টিমেটলি হাতীগাঁৱে পামগৈ, গতিকে ফ্লাইঅভাৰখন ছুপাৰ মাৰ্কেটত হ'ব, কিন্তু তাত তিনিটা বাহু থাকিব। যেনেকৈ গণেশগুৰিখনত এটা বাহু আছিল, আমি তৃতীয় বাহু এটা লগাই আছোঁ, তাতে দুটা বাহু, এটা গণেশগুৰিৰ ফালে, এটা ডাউনটাউনৰ ফালে, থাৰ্ড বাহুটো আমাৰ ছুপাৰ মাৰ্কেটৰ ফালে। ইতিমধ্যেতো মই দিয়াৰ আগতে বাতৰি কাকতত আপোনালোকে গোটেইখিনি ছপাইলেই, আৰু গোটেইটো সত্যৰ ওপৰত প্ৰতিষ্ঠিত, যিখিনি আপোনালোকে নিউজ পেপাৰ দিছে সেইখিনি সত্যৰ ওপৰত প্ৰতিষ্ঠিত। ইতিমধ্যে একাউণ্টেণ্ট জেনেৰেলে আৰু তাৰ ওপৰত আৰু স্ক্ৰুটিনাইজ কৰি আছে। তেওঁলোকে দুই তিনিটাত তেওঁলোকে কৈছে যে ডিপাৰ্টমেণ্টে দুই তিনিটাত যি কৈছিলে তাত আমি সন্তুষ্ট, কিন্তু অধিক
যিমানখিনি ডিপাৰ্টমেণ্টৰ পৰা স্পষ্টীকৰণ দিছিলে তাৰ বেছিভাগতে আমি সন্তুষ্ট হ'ব পৰা নাই। এই ধৰণে একাউণ্টেণ্ট জেনেৰেলে তিনিদিন আগত আৰু এখন চিঠি দিছে। এতিয়া তিনিদিন আগত আৰু এখন আপ টু ডেট কৰি চিঠি দিছে যে আমি আৰু অডিট কৰিব লাগিব, কাৰণ আপোনালোকে দিয়া উত্তৰবিলাকত আমি সন্তুষ্ট হ'ব পৰা নাই। তাৰমানে 17ত এই চিঠিখন পোৱাৰ পিছত হাজেলা ডাঙৰীয়াই এজিক কিছু উত্তৰ পঠাইছিলে। এজিয়ে তিনিদিন আগত আৰু এখন চিঠি লিখি জনাইছে যে আমি উত্তৰবিলাকত সন্তুষ্ট হ'ব পৰা নাই, গতিকে আমি আপোনাৰ অফিচত আৰু ফাৰ্ডাৰ অডিট কৰিব খুজিছোঁ। তাৰমানে এইবাৰ অডিট কৰোঁতে, যোৱাবাৰ অডিটটো 800 কোটিলৈকে আছিল, এইবাৰ অডিট কৰোঁতে 1600 কোটিলৈকে অডিট হৈ যাব। আমি ফাইনেল ৰিপৰ্টখন এছেম্বলিত দিব লাগিব, এজিৰ পৰা ফাইনেল ৰিপৰ্টখনলৈকে আমি অপেক্ষা কৰিম। এজিৰ ফাইনেল ৰিপৰ্টখন হোৱাৰ পিছত আমি গোচৰটো আমাৰ যিধৰণে পৰিমাণটো চাই পেলাই বা ফাইনেল ৰিপৰ্টখনত যিটো প্ৰজেকশ্যন আহিব তাৰ গুৰুত্ব অনুভৱ কৰি আমি সেইটো ভাৰত চৰকাৰৰ কোনো তদন্তকাৰী সংস্থাক দিম বা অসম চৰকাৰৰ কোনো তদন্তকাৰী সংস্থাক দিম, সেইটো আমি সেই মুহূৰ্তত আমি নিৰ্ধাৰণ কৰিম। আৰু মই ভাবোঁ যে অহা বিধানসভালৈকে হয়তো সেই ৰিপৰ্টখন আহি পাব পাৰে বা এজিয়ে যদি আৰু অলপ সময় লয়, কিন্তু আমি সেইমতে এজিৰ ফাইনেল ৰিপৰ্টখন দেখাৰ পিছতেই আমি পৰৱৰ্তী ব্যৱস্থা হাতত লওঁ। এতিয়া সেই বস্তুটোতো পাবনে নাই এতিয়া কোনে খালে তাৰ ওপৰতে ডিপেণ্ড কৰিব, গতিকে বস্তুখিনি গোটেই ৰিপৰ্টটো আহি পাব দিয়ক, কিন্তু সেইখিনি চৰকাৰৰ পৰা কোম্পেনীটোৱে কৰ্মচাৰীসকলৰ বাবে লৈছে। যদি কৰ্মচাৰীসকলক নিদিয়াটো প্ৰমাণিত হয় তেতিয়াহ'লে কোম্পেনীটোৰ ওপৰতো ডেফিনেটলি গোচৰ হ'ব। আমি মই ভাবোঁ যে প্ৰতিবাদটোতো এটা হ'ব বুলি আশা কৰা হৈছিলে যে একেবাৰে প্ৰতিবাদবিহীনভাৱেতো কেব গৃহীত হ'ব তেনেকুৱা কথা নাই, কিন্তু তাৰ মাজতো উত্তৰ পূৰ্বৰ গোটেইকেইখন ৰাজ্যত আৰু অসমৰ নেতৃবৃন্দৰ লগত অমিত শ্বাহ ডাঙৰীয়াই যি বিঘলীয়া কথা পাতিলে তাৰ পৰা মই ভাবোঁ বহুতখিনি পজিটিভ বাতাৱৰণ এটা হৈছে আৰু যিমানখিনি আশা কৰা হৈছিল সিমানখিনিতকৈ হয়তো বহুত কমে প্ৰতিবাদ হ'ব, কাৰণ গোটেই চিভিল ছ'চাইটিৰ লগত যিখিনি ইণ্টাৰেকশ্যন হ'ল, কোনোবাই বাহিৰত আহি পেলাই বিৰোধিতা কৰি ক'লেও যিটো বাতাৱৰণ বা যিখিনি কথা বতৰা কোৱা হৈছে তাৰ পজিটিভ ইম্পেক্ট এটা ছ'চাইটিত ডেফিনেটলি পৰিব। আৰু অহা 9 তাৰিখে সদনত অমিত শ্বাহ ডাঙৰীয়াৰ যিটো বক্তব্য থাকিব তাৰ পৰা আৰু পজিটিভ ইম্পেক্ট হ'ব, তেনেকৈ মই আশা কৰোঁ যে গোটেইটো আৰু ইতিবাচকে ফল হ'ব। বিৰোধটো কৰিছে, বিৰোধটো নাই কৰা বুলিতো মই কোৱা নাই, 99% অৰ্গেনাইজেশ্যনে বিৰোধিতা কৰিছে, মই তেওঁলোকে বিৰোধ কৰা নাই বুলি কিয় ক'ম, বিৰোধটোতো কৰিছে সেইটোতো হয়, কিন্তু বিৰোধ কৰিলেও আলোচনাও হৈছে, 1.5 ঘণ্টা সময়তো আলোচনাও হৈছে। আমি 53টা বিভাগে হিচাপ দি দিলে, 8টা বিভাগৰ পৰা মাত্ৰ 50খন ইউটিলাইজেশ্যন চাৰ্টিফিকেট পাব বাকী আছে, আমি দৰমহাবিলাক বন্ধ কৰি দিছোঁ, মই ভাবোঁ এইটো মাহত সেই 50খনো পাই যাম। আৰু এতিয়া আমি 17-18 কাৰণে লাগিছোঁ, 16-17টো অভাৱনীয়, অসমৰ ইতিহাসত ইমান তললৈকে ইউটিলাইজেশ্যন চাৰ্টিফিকেট কেতিয়াও কমি যোৱা নাছিলে, এইটো কেতিয়াও আগতে 1700-1800 সদায় থাকে, এইবাৰ 50লৈকে নামিলে আৰু এই মাহটো যোৱালৈকে মই ভাবোঁ অহা মাহত নতুন দৰমহা লোৱাৰ আগতে বাকী গোটেইখিনি UC জমা হৈ যাব। এইটো অসমৰ বিত্তীয় ইতিহাসত এটা অভাৱনীয় সফলতা যে ইমান দূৰলৈকে নমাই অনা হ'ল, আৰু বাকীখিনিও নামি গুচি আহিব আৰু আমি এক প্ৰকাৰ আপ টু ডেট হৈ যাম। কিন্তু 2012-17 যি 16 যিখিনি আছিল সেইখিনি থাকি যাব আৰু সেইখিনি কৰাটো দিগদাৰ হ'ব। এইটো এটা মই PW ডিপাৰ্টমেণ্টৰ অফিচাৰখিনিক কৈছোঁ যে ইমান ধুনীয়াকৈ বেংকটো ওলাইছে, আমি তাক পাৰ্মানেণ্ট কৰি ৰাখিব পাৰোঁ নেকি, কিন্তু এটা মেছিভ ইনভেষ্টমেণ্ট লাগিব, কাৰণ ডাঙৰ মথাউৰি বনাব লাগিব, জিঅ' বেগ ল'ব লাগিব, আৰু এই মথাউৰিটো বনালে ক'ত গৈ পানীটোৱে আগত খুন্দা মাৰিব, চ' এটা মেথামেটিকেল ষ্টাডিও লাগিব, কিন্তু আমাৰ ডিপাৰ্টমেণ্টৰ মানুহখিনিয়ে যোৱাকালিৰ পৰা এইটো ষ্টাডি আৰম্ভ কৰিছে। বাট ইট ইজ নট ইজি, দেখাত ভাল যে ইয়াত মথাউৰি এটা বনাই দিম, কিন্তু লগে লগে শুৱালকুছিত গৈ মাৰি দিব, পলাশবাৰীত গৈ মাৰি দিব নদীয়ে,
গতিকে নদীৰ মেথামেটিকেল এটা পেটাৰ্ণ থাকে, সেইটো ষ্টাডি কৰিহে মথাউৰি বনোৱাৰ সিদ্ধান্ত ল'ব লাগে। কালিৰ পৰা তেওঁলোকে এইটো আৰম্ভ কৰিছে। আমাৰ ডিপাৰ্টমেণ্টৰো মনত এটা ইচ্ছা আছে, যদি ইমান ধুনীয়াকৈ ওলাইছে শুক্লেশ্বৰৰ পৰা আমাৰ আপটো সোণাৰাম ফিল্ডলৈকে, যদি আমি ৰাখি দিব পাৰোঁ খুব ভাল হ'ব। চেষ্টা এটা কৰা হ'ব, এই বছৰ নহ'লে অহা বছৰ কৰা হ'ব। কি কি কৰিব এতিয়া, নহ'লে মানুহে কিমান এতিয়া এতিয়া কি কৰিব? যদি আপুনি বাৰে বাৰে থুই মাৰি থাকে, মই যদি বাৰে বাৰে চাফা কৰি থাকোঁ, এসময়তো চৰকাৰী ধনৰে অপব্যৱহাৰ, কাক কৰিব এতিয়া, কি কিমান কৰিব আৰু? এনেই আকৌ সেইবিলাক কৰিলে আৰু মানুহ পিছত খঙে উঠি। মই ভাবোঁ আপোনালোকে এইবাৰ ছ'চিয়েল নেটৱৰ্ক, ফেচবুক এইবিলাকত যিমান লিখা পঢ়া হৈছে তাৰ পৰা পজিটিভ ইম্পেক্ট এটা হ'ব। চৰকাৰে ফাইন দিলে বন্ধ হ'ব বুলি মই নাভাবোঁ, কিন্তু এন জি অ', ৰাইজ, সাংবাদিক সকলোৱে ফেচবুক, ছ'চিয়েল মিডিয়া এইবিলাকত আলোচনা হ'লে ইম্পেক্টটো বেছি ভাল হয়। কিন্তু এসময়ত এইটো আৰু অলপ চাব লাগিব। পাণ মছলা বন্ধ কৰিলেতো তামোল পাণ ক'ৰ পৰা বন্ধ কৰিব? সেইটোতো আমাৰ অসমৰ খাদ্য হয় মেইন, কি ক'ব, এইটো লাহে লাহে কৰিব লাগিব। আৰু আপোনালোকেও চাই যাওক অলপ যিখিনি ভাল কৰি হৈছে। আৰু এয়া ইতিমধ্যে আমি আপোনালোকক মন্তব্য শুনালোঁ। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে সমগ্ৰ কথা বিৱৰি ক'লে আৰু তাৰ লগতে বহুকেইটা কথাও তেওঁ উল্লেখ কৰিছে। যা হওক, আমি আপোনালোকক ইয়াৰ দৃশ্য পুনৰবাৰ দেখুৱাইছোঁ। ইতিমধ্যে যি আদৰ্শ গাঁও বনাবৰ বাবে বাঁহ খেৰৰ যি সঁজুলি তেওঁলোকে ইয়াত আনিছে, লৈ অনা হৈছে, আৰু বাঁহ খেৰৰ সঁজুলিৰে ইয়াত যি আদৰ্শ গাঁৱৰ বাবে এটি ঘৰ প্ৰস্তুত কৰা হৈছে আৰু ঘৰ সাজি তোলা হৈছে। তাৰ লগতে আমি দেখুৱাইছোঁ ফুলনি তেওঁলোকে ৰাখিছে আৰু এয়া খেৰী ঘৰৰ বাবে যি ছালৰ প্ৰস্তুত কৰি থকা হৈছে। আৰু মাত্ৰ এটা দিন আছে আৰু তাৰপিছত যি আৰু কেইটামান দিন আছে আৰু তাৰপিছতে এয়া সম্পূৰ্ণ হৈ তুলিব। আৰু যিহেতু 15 ডিচেম্বৰত প্ৰধানমন্ত্ৰী আৰু জাপানৰ প্ৰধানমন্ত্ৰী ইয়ালৈ আহিব আৰু ভ্ৰমণ কৰিব, তাৰ বাবে এইধৰণে আজি লাচিত ঘাটত যি কি ধৰণৰ কাম চলি আছে সেয়া পৰিদৰ্শন কৰিবৰ বাবে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ইয়ালৈ আহিছে। আৰু আমি এটা ঘৰ দেখুৱাইছোঁ, সেয়া যিটো ঘৰ ইতিমধ্যে প্ৰায় আধা কাম সম্পূৰ্ণ কৰা হৈছে আৰু সেই ঘৰটো যি খেৰী ঘৰ তেওঁলোকে নিৰ্মাণ কৰা হৈছে। আৰু তাৰ লগতে আমি জনাইছোঁ যে যি দুগৰাকী ব্যক্তি ইয়ালৈ আহিব, অসমলৈ আহিব আৰু তেওঁলোকে ব্ৰহ্মপুত্ৰৰ বুকু তেওঁলোকে প্ৰায় যি জাহাজেৰে তেওঁলোকে ভ্ৰমণ কৰিব আৰু তাতে তেওঁলোকে আলোচনা কৰাৰ কথা উল্লেখ কৰিছে। আৰু এইধৰণে এতিয়া যি আদৰ্শ গাঁৱৰ কাম ইতিমধ্যে চলি আছে এয়া দেখুৱাইছোঁ। তেওঁলোকে সকলোৱে যি কামত ব্যস্ত হৈ আছে আৰু কাম কৰি থকা আমি দেখুৱাইছোঁ, দিনে নিশাই ইয়াত কাম কৰি আছে আৰু সেইধৰণে আমি এয়া পৰিৱেশ সমগ্ৰ দেখুৱাইছোঁ। আৰু মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ইতিমধ্যে ইয়ালৈ আহিলে আৰু তেওঁ চাই গৈছে। আৰু আমি কিছু দেখুৱাম, লাচিতৰ যিটো মূৰ্তি আছে সেয়াও তাতো ৰং কৰি থকা হৈছে আৰু সেয়া কামো ইতিমধ্যে চলি আছে। যিহেতু এই ঠাইডোখৰতে প্ৰধানমন্ত্ৰী আহিব আৰু দুগৰাকী প্ৰধানমন্ত্ৰী আলোচনাত মিলিত হ'ব আৰু তাৰ বাবে এতিয়া প্ৰস্তুতি আৰম্ভ হৈছে। আৰু প্ৰস্তুতি আৰম্ভতে তেওঁ ইতিমধ্যে আহি উল্লেখ কৰিলে যে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কি ধৰণৰ ব্যৱস্থা ইয়াত লোৱা হৈছে আৰু যিসকলে ইয়াত পৰিদৰ্শন কৰি আছে, যি ইঞ্জিনিয়াৰ অথবা যিসকল যিহে নিয়োগ কৰা হৈছে তেওঁলোকেও ইতিমধ্যে ইয়াত চোৱা পৰিলক্ষিত হৈছে, কি ধৰণৰ কাম তেওঁলোকৰ চলি আছে সেই সমগ্ৰ তেওঁলোকক জনালে যে বহাৰ বাবে কি ধৰণৰ ব্যৱস্থা কৰিব লাগিব সেই কথাও ইতিমধ্যে উল্লেখ কৰিছে। কি ধৰণে তেওঁলোকে তাত বহিব পাৰিব, সৰু সৰু ল'ৰা ছোৱালী আহিব তেওঁলোকৰ বাবেও ব্যৱস্থা কৰিব দিছে, তেওঁলোকক বহাৰ বাবে ইয়াত গ্ৰীণ কাৰ্পেটৰ ব্যৱস্থা কৰিব দিছে। আৰু সেইধৰণে যি 15 তাৰিখটোৰ যি তেওঁলোকে প্লেন কৰিছে, সেই প্লেন মতে হ'ব বুলি ইতিমধ্যে তেওঁলোকে আশা কৰিছে। আৰু যিহেতু নাগৰিকত্ব সংশোধনী বিধেয়কক লৈ প্ৰতিবাদ চলি আছে, কিন্তু সেই দিনটোত যাতে সেই দুটা দিনত কোনো ধৰণৰ প্ৰতিবাদ নহয় তাৰ প্ৰতিও তেওঁলোকে নজৰ ৰাখিব আৰু তাৰ বাবে গুৱাহাটী মহানগৰীও সুন্দৰকৈ সজাই পৰাই তোলা হৈছে। আৰু ঠিক সেইদৰে আমি লাচিত ঘাটৰ দৃশ্য আপোনালোকক দেখুৱালোঁ, খুব সুন্দৰকৈ সজাই তোলা দেখিবলৈ পোৱা গ'ল।